Good morning, my dear students. Today I am going to discuss methods of integration. Last video moi indefinite integral ৰ ওপৰত discussion কৰিছো তাতে তোমালোকৰ কাৰণে মই standard integration formula বৰ দি দিছো তাৰ ওপৰত বেছ কৰি পেলাই মই integrations কৰিছিল অৰ্থাৎ অনুকলনৰ মান নিৰ্ণয় কৰিছিল এতিয়া ইন্টিগ্রেশন বাই সাবস্টিটিউশন অর্থাৎ প্রতিস্থাপন পদ্ধতি আলোচনা করা আগতে এইটো এটা টপিক হয়েছে টপিকটো হয়েছে মেথডস অফ ইন্টিগ্রেশন অর্থাৎ অনুকলনের পদ্ধতি বৰ আমি আলোচনা করি বেসিক্যালি অনুকলনের পদ্ধতি হয়েছে তিনটা প্রকার তাৰমানে এইটো কথা কোৱাৰ আগতে বুজিব লাগিব যে মই ফার্স্ট যে ইনডেফিনাইট ইন্টিগ্রেল ডিসকাশন কৰিছো তাতে তোমালোকে মন কৰিছা উই কেন ইউজ দ্য ফৰ্মুলা ডাইৰেক্টলি আমি যেতিয়া অনুকলনৰ মান নিৰ্ণয় কৰিছো তাতে ফৰ্মুলাবোৰ আমি ডাইৰেক্টলি ইউজ কৰিছিলোঁ যেনে এক্স টু দি পাৱাৰ এন ডি এক্স এইটো আছিলে এক্স টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এন প্লাছ ওৱান প্লাছ চি এতিয়াৰ ওপৰত বেছ কৰি পেলাই এক্স স্কোৱাৰ ডি এক্সৰ মান নিৰ্ণয় কৰিছিলোঁ কি হৈছিলে টু প্লাছ ওৱান ডিভাইডেড বাই টু প্লাছ ওৱান প্লাছ চি কিন্তু এতিয়া এনেকুৱা কিছুমান ইণ্টিগ্ৰেশ্যন আছে যিবোৰ তুমি ডাইৰেক্ট ফৰ্মুলা ইউজ কৰিব নোৱাৰা বা ষ্টেণ্ডাৰ্ড ফৰ্মুলা তাত এপ্লাই কৰিব নোৱাৰা ডাইৰেক্টলি তেতিয়া আমি কি কৰিম এই মেথডছ অফ ইণ্টিগ্ৰেশ্যন অৰ্থাৎ অনুকলনৰ পদ্ধতিবোৰ ইউজ কৰিম ইয়াতে তিনিটা পদ্ধতি আছে এটা হৈছে ইণ্টিগ্ৰেশ্যন বাই ছাবষ্টিটিউশ্যন বুলি কয় অৰ্থাৎ প্ৰতিস্থাপন পদ্ধতি আৰু এটা হৈছে ইণ্টিগ্ৰেশ্যন ইউজিং পাৰ্চিয়েল ফ্ৰেকশ্যন আংশিক ভগ্নাংশৰ সহায়ত অনুকলন কৰা বুলি কয় আৰু এটা হৈছে ইণ্টিগ্ৰেশ্যন বাই পাৰ্টস তিনিটা আছে খণ্ড অনুকলন পদ্ধতি মানে অনুকলন নিৰ্ণয় কৰোঁতে এইটো এটা চেপ্টাৰ হয় ইণ্টিগ্ৰেশ্যন বাই পাৰ্টস বুলি কয় খণ্ডশ অনুকলন কৰা বুলি কোৱা হয় তাতে মেথডছ অফ ইণ্টিগ্ৰেশ্যন অৰ্থাৎ অনুকলনৰ পদ্ধতিসমূহত সদায় মনত ৰাখিবা তিনি প্ৰকাৰৰ আছে তাতে এটা হৈছে ইণ্টিগ্ৰেশ্যন বাই ছাবষ্টিটিউশ্যন প্ৰতিস্থাপন পদ্ধতিৰ সহায়ত অনুকলনৰ মান নিৰ্ণয় কৰিম আৰু এটা হৈছে ইণ্টিগ্ৰেশ্যন ইউজিং পাৰ্চিয়েল ফ্ৰেকশ্যন আংশিক ভগ্নাংশৰ সহায়ত অনুকলন কৰা বুলি কোৱা হয় আৰু এটা হৈছে ইণ্টিগ্ৰেশ্যন বাই পাৰ্টছ খণ্ডশ অনুকলনত ভাগ কৰি ইয়াত এটা ফৰ্মুলা আছে সেইটো ফৰ্মুলাৰ ওপৰত বেছ কৰি মই ইণ্টিগ্ৰেশ্যনৰ মান নিৰ্ণয় কৰিম গতিকে মই ফাৰ্ষ্ট আজি ডিছকাশ্যন কৰিম ইণ্টিগ্ৰেশ্যন বাই ছাবষ্টিটিউশ্যন এতিয়া ইণ্টিগ্ৰেশ্যন বাই ছাবষ্টিটিউশ্যন প্ৰতিস্থাপন পদ্ধতি এইটো কি প্ৰতিস্থাপন পদ্ধতিটোত জানিবলগীয়া কথাটো হৈছে যে প্ৰতিস্থাপন মানে ইয়াতে মই যিটো ইণ্টিগ্ৰেশ্যন অনুকলন দিয়া থাকিব তাক এটা তাতে মই এটা নতুন ভেৰিয়েবল ইউজ কৰিম ভেৰিয়েবল ইউজ কৰি চলক ইউজ কৰি পেলাই ইণ্টিগ্ৰেশ্যনটো চিম্পল ইণ্টিগ্ৰেশ্যনলৈ লৈ যাম যেনে ছাপ'জ আই ইজুকেল টু ধৰি লোৱা অংক এটা মই লৈছোঁ ইণ্টিগ্ৰেশ্যন এটা লৈছোঁ আই ইজুকেল টু এফ এক্স ডি এক্স ইয়াত এক্স এটা ভেৰিয়েবল হৈ আছে এতিয়া মই ভেৰিয়েবল চেঞ্জ কৰিম অৰ্থাৎ চলকটো চেঞ্জ কৰিম তোমালোকে কিতাপবোৰত বেচিকেলি জেড ধৰে বা টি ধৰে মই এক্স ইজুকেল টু জি টি ল'লোঁ জি জেড বুলি ধৰি লৈছোঁ চৰি জি জেড বুলি ধৰি লৈছোঁ জেড এটা মই নতুন ভেৰিয়েবল ইউজ কৰিছোঁ কি হৈছে এতিয়া দুইপিনে ডি এক্স বাই ডি জেড ইজুকেল টু জি ডে জেড তাৰমানে জেড সাপেক্ষে দুই চাইডে ডিফাৰেঞ্চিয়েট কৰিছোঁ ইয়াক কেনেকৈ লিখিব পাৰা ডি এক্স ইজুকেল টু জি ডেজ ডেড ডি জেড এতিয়া ইয়াতে তুমি চোৱা এইটো যদি মই ইয়াতে পাতোঁ এফ জি জেড
ডি এক্সর ঠাইত মানে লিখে দিম গোটাই ভেরিয়েবল তো মানে চেঞ্জ করে দিম জি জেড ডিজেড সবে মন করা যেটু মানে ভেরিয়েবল আছিল এক্সত সেই গোটাই ইন্টিগ্রেশন তো অনুকলন তো এটা নতুন ভেরিয়েবল দিছো জেড টু লইছো জেড টু লৈ পেলাই এখিনিটা চা গোটাই যেটু ইন্টিগ্রে অনুকলন তো মই জেডলে কনভার্ট করে দিলো লাস্টত এতিয়া মই এই প্রসেসত ইন্টিগ্রেশনটো মই সহজতে কৰিব পাৰিম কৰি পেলাই লাস্টত যেহেতু আমাৰ ইন্টিগ্রেশনটো এক্স ভেৰিয়েবলত দিয়া আছিলে মই এনসারটো এক্স ভেৰিয়েবলতে এনসারটো লিখিম অংক কৰিলে এবোৰ কনসেপ্ট ক্লিয়ার হৈ যাব খালি এটো কথাই মনত ৰাখা ইন্টিগ্রেশন বাই সাবস্টিটিউশন প্রতিস্থাপন পদ্ধতি মানে তাতে এটা মই নতুন ভেৰিয়েবল ইউজ কৰিম ভেৰিয়েবলটো ইউজ কৰিলে যিটো অনুকলন দিয়া আছে সেইটো স্ট্যান্ডার্ড ফর্মুলালে কনভার্ট হয়ে যাব অর্থাৎ অনুকলনটো উলিওয়াত সহজ হব ইন আদার ল্যাঙ্গুয়েজ এটা কমপ্লিকেটেড অনুকলনটোর পৰা মই সিম্পল ভাব ধরনে এনসারটো উলিয়াব পাৰিম যেনে ধৰি লওয়া মই যদি এটা অঙ্ক লওঁ টেক্সটবুকত দিয়া আছিল এটা অঙ্ক ফার্স্ট এটা কোয়েশন ললো কোয়েশনটো এনেকুৱা টুয়াইস এক্স মাইনাস সেভেন হোল টু দি পাওয়ার সেভেন বাই টু ডি এক্স এটা এইটো অঙ্ক এই অঙ্কটো ইয়াতে এনেকুৱা নিচিনা লাগিছে এক্স টু দি পাওয়ার সেভেন বাই টু নিচিনা লাগিছে এইটো ইন্টিগ্রেশন কৰিব লাগে আমি এনে ডিফাৰেনশিয়াল কেলকুলাসত কৰিছিলোঁ ফাংচন অফ এ ফাংচনত আমি এইটোক এক্স বুলি ইমাজিন কৰিছিলোঁ কৰি পেলাই মই ডিফাৰেনশিয়েশ্যন কৰিছিলোঁ ইয়াতে মই কি কৰিম এটা নতুন ভেৰিয়েবল ইউজ কৰিম কি কৰিম ছাইডতে কৰিম পুট কৰিম টুৱাইছ এক্স মাইনাছ ছেভেন ইজ ইকুৱেল টু জেড ধৰি ল'লোঁ ডিছ ইমপ্লাইজ এক্স সাপেক্ষে ডিফাৰেনশিয়েট কৰি দিয়া টু ডট ওৱান মাইনাছ জিৰ' ইজ ইকুৱেল টু ডি জেড বাই ডি এক্স ডিছ ইমপ্লাইজ টুৱাইছ ডি এক্স ইজ ইকুৱেল টু ডি জেড ডিছ ইমপ্লাইজ ডি এক্স ইজ ইকুৱেল টু হাফ ডি জেড মই এতিয়া গোটেই ভেৰিয়েবলটো চোৱাচোন জেডত লৈছো মই জেডত কনভাৰ্ট কৰিম কেনেকৈ হ'ব এইখিনি মান জেড জেড টু দি পাৱাৰ ছেভেন বাই টু ডি এক্স মানে হাফ ডি জেড এতিয়া হাফ কনষ্টেণ্ট বাহিৰত গুচি গ'ল জেড টু দি পাৱাৰ ছেভেন বাই টু ডি জেড চোৱা একদম ইজি হৈ গ'ল এটা ষ্টেণ্ডাৰ্ড ফৰ্মুলাত গুচি গ'ল তাৰমানে এক্স টু দি পাৱাৰ এন ফৰ্মুলাত কনভাৰ্ট হৈ গ'ল চ' হাফ ক্ৰছ জেড টু দি পাৱাৰ ছেভেন বাই টু প্লাছ ওৱান ছেভেন বাই টু প্লাছ ওৱান প্লাছ চি এটা মই দি দিছোঁ হাফ ক্ৰছ টু বাই নাইন জেড টু দি পাৱাৰ নাইন বাই টু প্লাছ চি ইজ ইকুৱেল টু ওৱান বাই নাইন জেডৰ মান কিমান টুৱাইছ এক্স মাইনাছ ছেভেন হোল টু দি পাৱাৰ নাইন বাই টু প্লাছ চি দিছ ইজ দ্য এনচাৰ মই এটাও ভেৰিয়েবল ইন্ট্ৰডিউচ কৰিলে চোৱাচোন গোটেই যিটো অনুকলন মান উলিয়াব দিছিল সেইটো চিম্পল অনুকলনলৈ কনভাৰ্ট হৈ গ'ল অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্মুলালৈ কনভাৰ্ট হৈ গ'ল আৰু লাষ্টত মই জেডৰ ঠাইত সেই ভেলুটো পুট কৰি দিছোঁ এইটোৱে হৈছে চিম্পল কনচেপ্ট কিন্তু এইটো এটা বহুত ডাঙৰ চেপ্টাৰ ইয়াতে বহুত অংক আছে কৰিবলগীয়া আৰু মই আগতে অলৰেডি কৈছিলোঁ নহয় বিফৰ গয়িং টু ষ্টাৰ্ট ইণ্টিগ্ৰেশ্যন ইউ হেভ টু ভেরি মাচ ক্লিয়ার অ্যাবাউট দ্য ফর্মুলা অফ ডিফারেন্সিয়েশন ডিফারেন্সিয়েশনের ফর্মুলাব তোমালে খুবই মনত রাখব অর্থাৎ ডিফারেন্সিয়েশন খিনি খুব স্ট্রং হব যে ধর লওয়া এই পার্ট টুয়াইস এক্স মাইনাস সেভেন মই ইয়াক ডিফারেন্সিয়েটিং উইথ এসপেক্ট টু এক্স করছো এক্স সাপেক্ষে অবকলজ করছো টু এক্স করলে ওয়ান সেভেন ইজ এ কনস্ট্যান্ট তো দেয়ারফর ইজ ইকুয়াল টু জিরো এইবোৰ বস্তু তোমালোকে দেখিলেই গম পাব লাগিব তোমালোকৰ কাৰণে আকৌ এই বেলেগ একো কৰা নাই টু আছে ডি এক্সেৰে মাল্টিপ্লাই কৰিছোঁ ডি জেড ডি এক্সটো উলিয়াই লৈছোঁ কেলে এই ডি এক্সৰ ঠাইত এইখিনি বহাই দিছোঁ চ' দিছ ইজ দ্য চিম্পল কুৱেশ্যনছ ঢেৰ কুৱেশ্যনছ আছে আৰু এটা মই তোমালোকক মই হোমৱৰ্কো দি দিব পাৰোঁ ই টু দি পাৱাৰ টুৱাইচ এক্স প্লাছ থ্ৰী ডি এক্স এই অংকটো ঘৰত কৰিব পৰা ইচ্ছা কৰিলে ইয়াতে কি কৰিবা পুট টুৱাইচ এক্স প্লাছ থ্ৰী ইজ ইকুৱেল টু জেড ধৰি ল'লা আৰু এটা হোমৱৰ্ক দি দিছোঁ মই ফোৰ এক্স প্লাছ নাইণ্টি নাইন হোল টু দি পাৱাৰ মাইনাছ থ্ৰী বাই টু
ডি এক্স এইটো অংক দি দিছোঁ হোমৱৰ্ক ঘৰত কৰিব পাৰে বা ইয়াৰ কাৰণেও ফ'ৰ এক্স প্লাছ 99 ইজ ইকুৱেল টু জেড লোৱা এইটো এটা এনচাৰ ওলাই যাব অ'কে ঠিক তেনেকৈ মই তোমালোকৰ কাৰণে আৰু দুটা ষ্টেণ্ডাৰ্ড থিয়োৰাম দি দিছোঁ মেথড অফ ছাবষ্টিটিউশ্যনৰ ক্ষেত্ৰত ইণ্টিগ্ৰেশ্যন বা ছাবষ্টিটিউশ্যনৰ ক্ষেত্ৰত কি আছিলে থিয়োৰামকেইটা সবে মনত ৰাখিবা প্ৰুফ নালাগে কিন্তু আমি অংক কৰিম এইবিলাকৰ ওপৰত থিয়োৰাম এ এ এক্স প্লাছ মাইনাছ বি হোল টু দি পাৱাৰ এন ডি এক্স ইজ ইকুৱেল টু এ এক্স প্লাছ মাইনাছ বি হোল টু দি পাৱাৰ এন প্লাছ ওৱান ডিভাইডেড বাই এ এন প্লাছ ওৱান প্লাছ চি এইটো এটা ফৰ্মুলা দিছোঁ ডাইৰেক্ট তুমি কৰিব পাৰিবা এইটোৰ ওপৰত বেছ কৰি পেলাই যেনে ধৰিলোঁ আকৌ জেড নধৰিলেও হয় মই এটা এক্সাম্পল দিছোঁ চবে মন কৰা বা মই ফৰ্মুলাকেইটা দি লওঁ বি এফ ডেচ এক্স বাই এফ এক্স ডি এক্স ইজ ইকুৱেল টু লগ বে চি মডুলাছ এফ এক্স প্লাছ চি এইটো এটা ফৰ্মুলা দি দিছোঁ চি নম্বৰ এফ ডেচ এক্স বাই ৰুট এফ এক্স দি দিছোঁ ডি এক্স দি দিছোঁ তেতিয়া এনচাৰটো হ'ব টু ৰুট এফ এক্স প্লাছ চি এই বি যিটো থিয়োৰাম দিছোঁ সেই থিয়োৰামৰ ওপৰত বেচ কৰি পেলাই কেইটামান ফৰ্মুলাই উলিয়াই দিব পাৰি ৰেডিমেড ফৰ্মুলা যাক আমি কওঁ কিন্তু মই সেইকেইটা উলিয়াই দিম মই এতিয়া তাৰ আগতে এইকেইটাৰ ওপৰত বেচ কৰি পেলাই আকৌ তোমালোকৰ কাৰণে দুটামান অংক কৰি দিছোঁ যেনে ধৰি লোৱা এটা এক্সাম্পল লৈছোঁ মই এইটো ছিক্স এক্স মাইনাছ টু হোল টু দি পাৱাৰ থ্ৰী ডি এক্স এতিয়া এই অংকটো থিয়োৰাম এত আছে জেড ধৰিও নো ডাউট তুমি কৰিব পাৰা জেড নধৰাকৈ কৰিব বিচাৰা যদি এইটো ফৰ্মুলা তুমি ইউজ কৰি দিব পাৰা কেনেকৈ হ'ব এতিয়া এনচাৰটো ছিক্স এক্স মাইনাছ টু হোল টু দি পাৱাৰ এন প্লাছ ওৱান মানে ফ'ৰ বা এইটো মই তোমালোকৰ কাৰণে থ্ৰী প্লাছ ওৱান দিছোঁ ডিভাইডেড বাই এ হৈছে ছিক্স বেকেটৰ ভিতৰত থ্ৰী প্লাছ ওৱান প্লাছ চি সেইটো এটা এনচাৰ ওলাই গ'ল তাৰমানে ছিক্স এক্স মাইনাছ টু হোল টু দি পাৱাৰ ফ'ৰ ডিভাইডেড বাই টুৱেণ্টি ফ'ৰ প্লাছ চি কৰি চাব পাৰা ইচ্ছা কৰিলে তুমি জেড ধৰা ইউ উইল ফাইণ্ড দিছ এনচাৰ নো ডাউট ঠিক মই বি নম্বৰৰ ফৰ্মুলাটোৰ কাৰণে এটা অংক লৈছোঁ বি ফৰ্মুলাটো খটুৱাবৰ কাৰণে এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান ডিভাইডেড বাই টুৱাইছ এক্স মাইনাছ থ্ৰী ডি এক্স এতিয়া এই ইণ্টিগ্ৰেশ্যনটো কৰিবৰ কাৰণে তোমালোকে বি নম্বৰ ফৰ্মুলাটো চোৱা কি হ'ব এই তলৰ পাৰ্চনক ডিফাৰেঞ্চিয়েট কৰা এক্স স্কোৱাৰক ডিফাৰেঞ্চিয়েট কৰিলে চোৱাচোন টুৱাইছ এক্স পালা মাইনাছ থ্ৰী এক্সক কৰিলে ওৱান ওৱান ওৱানক কৰিলে জিৰ' এইটো ওলাই গ'ল তুমি চাবা কিছুমান কিতাপত এইটো অংক থাকিলে ডাইৰেক্ট এনচাৰ তুমি লিখি দিব লিমিট চৰি লগ এক্স স্কোৱাৰ মাইনাছ থ্ৰী এক্স প্লাছ ওৱান প্লাছ চি এতিয়া তুমি এইটো বুজি পাব লাগিব কোনটো ফৰ্ম থিয়োৰাম ইউজ কৰিছোঁ মই বি থিয়োৰামটো ইউজ কৰিছোঁ দিছ ইজ দ্য এনচাৰ ঠিক এইটো অংককে আৰু এটা এক্সাম্পল লৈছোঁ মই যদি মই ধৰোঁ এক্স প্লাছ চাইন এক্স দিছোঁ ওৱান প্লাছ কছ এক্স ডি এক্স এই অংকটো যদি লওঁ এই অংকটো ল'লে এক্স প্লাছ চাইন এক্স যদি মই ডিফাৰেঞ্চিয়েট কৰোঁ এক্সক কৰিলে ওৱান চাইন এক্সক কৰিলে কছ এক্স তাৰমানে যদি এফ এক্স বুলি ধৰা তলৰটোক ওপৰৰটো কিমান আহিব এফ ডেচ এক্স ডি এক্স হুৱেৰ কি এফ এক্স ইজুকেলটো কিমান এক্স প্লাছ চাইন এক্স চাইন হোৱাট ইজ দ্য এনচাৰ টু ৰুট এফ এক্স প্লাছ চি ডেট ইজ টু ৰুট এফ এক্সৰ মান কিমান এক্স প্লাছ চাইন এক্স প্লাছ চি দিছ ইজ দ্য এনচাৰ চ' এই তিনিটা ফৰ্মুলা তোমালোকে খুবেই মনত ৰাখিবা কাৰণ অংক কৰোঁতে এইকেইটা এনি টাইম ইউজ হৈ থাকিব মই যদি কওঁ এফ ডেচ এক্স বাই এফ এক্স তেতিয়া ইউ হেভ টু ৰিমেম্বাৰ দিছ থিয়োৰাম মই কম এফ ডেচ এক্স বাই ৰুট এফ এক্স ফৰ্মুলা তেতিয়া তোমালোকে এইটো মনত ৰাখিব লাগিব পিছত এইবোৰ কিতাপবোৰত
ইন্টিগ্রেশনবোৰ অনুকলনবোৰ যেতিয়া ডাঙৰ ডাঙৰ হয় তেতিয়া এবোৰ ফৰ্মুলা ডাইৰেক্ট ডাইৰেক্ট ইউজ কৰে যেনে থিওৰাম এটো সব ক্ষেত্ৰতে জেড ধৰি থকাৰ কোনো সম্ভৱ নহয় সো এবোৰ ফৰ্ম ৰেডিমেড ফৰ্মুলা হয় এবিলাক গতিকে এইবোৰ তোমালোকে মনত ৰাখিবা দেন ইউ কেন ইউজ দ্য ডাইৰেক্টলি যেতিয়া মই ইণ্টিগ্ৰেশ্যনবোৰ ডাইৰেক্টলি ইউজ কৰিব পাৰিম এতিয়া এই বি থিয়ৰেমৰ পৰা ওপৰত বেছ কৰি কেইটামান ফৰ্মুলা আকৌ বাহিৰ কৰিব পাৰি সেই ফৰ্মুলাকেইটা মই তোমালোকৰ কাৰণে লিখি দিম এফ ডেছ এক্স বাই এফ এক্স ডি এক্স ইজ ইকুৱেল টু লগ মডুলাস এফ এক্স প্লাছ চিৰ পৰা মই কেইটামান ফৰ্মুলা পাওঁ এটা হৈছে টেন এক্স ডি এক্স মানে লগ চেক এক্স প্লাছ চি সবে মনত ৰাখিবা দুই নম্বৰ ইণ্টিগ্ৰেশ্যন কট এক্স ডি এক্স ইজ ইকুৱেল টু লগ বেচি সাইন এক্স প্লাছ চি তিন নম্বৰ ইণ্টিগ্ৰেশ্যন চেক এক্স ডি এক্স ইজ ইকুৱেল টু লগ চেক এক্স প্লাছ টেন এক্স প্লাছ চি ইয়াক কেতিয়াবা এনেকৈও লিখে লগ টেন পাই বাই ফ'ৰ প্লাছ এক্স বাই টু কিছুমান কিতাপত এনেকৈও লিখি থয় ইউ উইল গেট দ্য চেম ৰিজাল্ট চাৰি নম্বৰতে আৰু এটা ইণ্টিগ্ৰেশ্যন কছেক এক্স ডি এক্স ইজ ইকুৱেল টু লগ কছেক এক্স মাইনাছ কট এক্স প্লাছ চি এই থিয়ৰেমটোৰ ওপৰত বেছ কৰি পেলাই এইকেইটা ফৰ্মুলা তুমি উলিয়াব পাৰা যেনে ধৰি লওক মই এক নম্বৰটো এইটোকে দেখাই দিছোঁ ইণ্টিগ্ৰেশ্যন টেন এক্স ডি এক্সক ইণ্টিগ্ৰেট কৰিবৰ কাৰণে আমি জানো টেন এক্সক ভাঙি দিলে চাইন এক্স বাই কছ এক্স ডি এক্স আহি যাব হয়নে এতিয়া তুমি চোৱাচোন যদি ডিফাৰেঞ্চিয়েট কৰা এইটো যদি মই ডিফাৰেঞ্চিয়েট কৰোঁ কছ এক্সক ডিফাৰেঞ্চিয়েট কৰিলে কিমান পায় চাইন এক্স পায় তাৰমানে মাইনাছ এটা আহি যাব কছ এক্স মাইনাছ চাইন এক্স ডি এক্স তাৰমানে মাইনাছ লগ কছ এক্স প্লাছ চি এই মাইনাছটো যদি তুমি নাইকিয়া কৰিব বিচাৰিছা তেতিয়া কছ এক্সক তুমি চেক এক্সলৈ কনভাৰ্ট কৰি দিয়া মাইনাছটো নাইকিয়া হৈ যাব এনেকৈ প্ৰুফ কৰিব পাৰি চ' প্ৰুফটো আমাক নালাগে তোমালোকে ইউ প্লিজ জাষ্ট ৰিমেম্বাৰ দ্য ফৰ্মুলা এইবিলাক ইম্পৰ্টেণ্ট অংক কৰোঁতে তোমালোকক লাগি থাকিব এইবিলাক হ'ব নেক্সট মই এতিয়া কেইটামান প্ৰব্লেম তোমালোকৰ কাৰণে ছল্ভ কৰি দিম এটা এটাকৈ টেক্সট বুকত থকা অংক কৰি দিম দুই এটা অংক বাহিৰৰো তোমালোকৰ কাৰণে ছল্ভ কৰি দিম বাই ইণ্টিগ্ৰেশ্যনছ বাই ছাবষ্টিটিউশ্যনছ মেথডৰ 7.2 লৈছোঁ ইয়াৰে ফাৰ্ষ্ট অংকটো হৈছে টুৱাইছ এক্স ডিভাইডেড বাই এক্স স্কোৱাৰ প্লাছ ওৱান ডি এক্স এতিয়া এইটো অংক কৰিবৰ কাৰণে একদম ইজি পুট এক্স স্কোৱাৰ প্লাছ ওৱান ইজ ইকুৱেল টু জেড অলপ আইডিয়া কৰিব লাগিব তোমালোকে আইডিয়াটো কেনেকৈ কৰিবা ইয়াতে যেতিয়া ইণ্টিগ্ৰেশ্যনছটো দিয়া থাকিব তেতিয়া চাবা এটা পাৰ্টক তুমি ডিফাৰেঞ্চিয়েট কৰিলে এই যিটো পাৰ্টত কোনোবা এটা ল'বা তাৰে এটা ডিফাৰেঞ্চিয়েশ্যনৰ এনচাৰটো ওলাই থাকে যেনে ধৰি লওক মই এইটো ল'লোঁ এক্স স্কোৱাৰ প্লাছ ওৱান ইজ ইকুৱেল টু জেড ধৰিছোঁ এতিয়া ইয়াক যদি তুমি এক্স সাপেক্ষে ডিফাৰেঞ্চিয়েট কৰা টুৱাইছ এক্স প্লাছ জিৰ' ইজ ইকুৱেল টু ডি জেড বাই ডি এক্স ইজ ইকুৱেল টু টুৱাইছ এক্স ডি এক্স ইজ ইকুৱেল টু ডি জেড এইটো চোৱা টুৱাইছ এক্স ডি এক্সটো ডি জেডলৈ কনভাৰ্ট হ'ব তাৰমানে অংকটো দিয়াই থাকিব এটা পাৰ্টক যদি পুট কৰা তেতিয়াহ'লে চাবা তাৰ ডিফাৰেঞ্চিয়েশ্যনত এটা পাৰ্ট ওলাই থাকিব এতিয়া ইয়াক এনেকৈ লিখিব পাৰা টুৱাইছ এক্স ডি এক্স মানে ডি জেড এক্স স্কোৱাৰ প্লাছ ওৱান মানে জেড ডেট ইজ লগ মডুলাস জেড প্লাছ চি লগ জেড মানে কিমান এক্স স্কোৱাৰ প্লাছ ওৱান প্লাছ চি দিছ ইজ দ্য এনচাৰ আৰু এটা কুৱেশ্যন লওঁ মই দুই নম্বৰ তোমালোকৰ টেক্সট বুকত দিছে লগ বেচি এক্স হোল স্কোৱাৰ ডিভাইডেড বাই এক্স ডি এক্স ইজ ইকুৱেলটো ইয়াক মই আৰু তোমালোকৰ কাৰণে মডিফাই কৰি দিছোঁ এতিয়া তোমালোকে চোৱা লগ এক্সক যদি জেড ধৰা লগ এক্সক ডিফাৰেঞ্চিয়েট কৰিলে এইটো ওৱান বাই এক্স আহি থাকে তাৰমানে পুট
log base x is equal to z, this implies 1 by x, my dx to epina lekhedi metia pa directly. Teto tumalga swa 1 by x dx mane dz. So z square dz. Tamane z cube by 3 plus c. Tamane log base x whole square by 3 plus c. This is the answer. Similarly, 3 number on garweta on kolosu. Integration dx divided by x plus x log x. Etulus. Eta etu on koi work on the same is equal to dx divided by x at a common lua tolopra 1 plus log base x. Lola. Put kora 1 plus log base x is equal to z dhara 1 of 0 log x of koila papa 1 by x dx is equal to dz, that is 1 by x dx is equal to kiman dz. Tar mane 1 by z or dx divided by x a to dx divided by x mana dz hoigol ta eto hoigol dz, that is what is the answer? Log z plus c. Then log z or height ki value lekhe dim 1 plus log x plus c. This is the answer. So tumalogor karone moi eta tinta questions koi dilu ekelage aru keta man koi dim concept clear hoi jabo khali khali koisu gharot khub practice koriba ebla jiman practice koriba timan concept tumalogor clear hobo hobo. Eto onko loisu moi 4x plus 2 root x square plus x plus 1. Eta eto onko jodi moi answer ulibo jao tar karone best option tu hobo moi hikai disu tumaloko x square plus x plus 1 e term tor pa dui eta common loi lua twice x plus 1 dx kio common loisu saba etia moi put korim put korilu x square plus x plus 1 is equal to z thoyla eta differentiate kora x sapekhe differentiating with respect to x, x square o koile twice x, x o koile 1, 1 o koile 0, dx is equal to dz, that is twice x plus 1 dx is equal to dz. Ei to swa eta portion ulai twice x plus 1 dx to ulai gol. Then 2 eto hoy gol root z aru ekhini man tu hoy gol dz, eta standard formula ta hi gol tamane 2 z to the power 3 by 2 divided by 3 by 2 plus c tamane 4 by 3 z or man tu hol x square plus x plus 1 whole to the power 3 by 2 plus c. This is the answer. Ekebare sahaj anko ebilak. So my next arweta onkolom tumalokor karone next yate loi loisu 5 number x divided by 9 minus 4x square dx ela sob textbook or onko ebilak etia etu onko koribor karone 9 minus 4x square is equal to z tumaloke dhoilwa 9 ok koile 0 minus 8x dx is equal to dz, that is x dx is equal to minus 1 by 8 dz. A to x dx or part 2 like this. Tamane minus 1 by 8 dz divided by z. So minus 1 by 8 common by here goes equal constant dz by z. Then what is the answer? Minus 1 by 8 log modulus e z plus c is equal to minus 1 by 8 log z is equal to 9 minus 4x square plus c. This is the answer. Ekebare sahaj anko ebilak. So my next aru duta man anko koi disu je tumalokor karone. 6 number on quarter, so dx divided by x
माइनास रूट एक्स एतिया एतो अंक कोबर कारणे मैं कि टेक्निक यूज करम तुम लोग चुना डायरेक्ट ना थाके केतियाव एबो तुम लोग अलग चिंता करिब लागिब एई एक्सर ठाइत मैं रूट एक्स लिखे दिसु आई एम रिप्लेसिंग एक्स बाय रूट एक्स ना देन ए रूट एक्स तो मैं कमल लै लो इयारपरा यहाँ मैं जो रूट एक्स तो कमल लं वन बाय रूट एक्स देन रूट एक्स माइनास वन डि एक्स एतिया तुम लोग चुना रूट एक्स माइनास वानक जेड धरीम रूट एक्सक डिफरेन्सिएट कर ले किमान पाए वन बाय टू रूट एक्स वानक कहले जीरो डि एक्स एजुकल टू किमान वन बाय टू रूट एक्स डि एक्स इजुकल टू डि जेड डेट इज वन बाय रूट एक्स डि एक्स इजुकल टू टू डि जेड हो गल चाह पारा इतना वेट वन बाय रूट एक्स डि एक्स वन बाय रूट एक्स डि एक्स मानने टू डि जेड मैं जो तुम लोग दिगदार पासा और एक लाइन मैं तुम लोगों कारण लिखी दी इजी को दीस एक बारे सहज हो इजुकल टू इंटीग्रेशन वन बाय जेड वन बाय रूट एक्स डि एक्स मानने कि टू डि जेड इतना टू टू कन्स्टेन्ट बाहर जाबग डि जेड बै जेड डेट इज टू लग इ मदुला जेड प्लास सी डेट इज टू लग इ रूट एक्स माइनास वन प्लास सी दिस इज द एन्सार और एक मैं तुम लोग अंक इंटीग्रेशन e to the power 10 inverse x divided by 1 plus x square dx etu anko dis to etu anko integrate koribor karone man nirnoy koribor karone mu akon aru horu koi easy koi bhangi disu tumalokor karone dx eta if you know what is the differentiation of 10 inverse then x then automatically you can solve this problem at 10 inverse x ok dhoile hoy gol 10 inverse x ok jodi tumi differentiation jana ki hobo put 10 inverse x is equal to z lola this implies 1 by 1 plus x square dx mane dz 10 inverse x ok differentiate korle eto pai eta 1 by 1 plus x square dx mane dz answer hoy gol तार माने e to the power z dz then e to the power z ok integrate koile kiman pai e to the power z plus c e to the power z mane kiman 10 inverse x plus c this is the answer you like sob textbook ot thaka onko okay moi next question eto lolo integration sin inverse x divided by root 1 minus x square dx मैं तो अंक हिन्स दीसूँ पुट साइन इनवर्स एक्स इजुकल टू जेड धरवा सेम अंक यू सठी नाइन नम्बर तो दी इंटीग्रेशन टेन स्क्वायर ट्वाइस एक्स माइनास थ्री डि एक्स यू अंक जो विचार तेंते पुट ट्वाइस एक्स माइनास थ्री इजुकल टू जेड धरल टू क्रॉस वन थ्री को जीरो डि एक्स इजुकल टू डि जेड डेट इज डि एक्स इजुकल टू वन बै टू डि जेड देन कि हम टेन स्क्वायर जेड डि एक्स मानने वन बै टू डि जेड इतना मैं आई टेन स्क्वायर जेडक मैं इंटीग्रेट करो डायरेक्ट तार कारण किबा टेन स्क्वायर जेडक इंटीग्रेट करेक स्क्वायर जेड माइनास वन फर्मुलत लुस जा इजुकल टू हाफ इंटीग्रेशन सेक स्क्वायर जेड डि जेड माइनास हाफ इंटीग्रेशन डि जेड एटा हाफ सेक स्क्वायर जेड कहले कि पाए टेन जेड माइनास जेड प्लास सी हुएर जेड इजुकल टू ट्वाइस एक्स माइनास थ्री एने के लिखी थे हम एक प्रब्लेम ना एकदम इजी क्वेश्चन सो नेक्स्ट मैं इतना घर कर प्रेक्टिस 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 बाहर बेलेगे ना
তুমি দুবাৰ তিনিবাৰ কৰা, এবাৰ কৰা, বুজি নাপালে আৰু এবাৰ কৰা, আৰু এবাৰ কৰা, থাৰ্ড টাইমছ তুমি প্ৰেক্টিছ কৰা, চাবা অটোমেটিকেলি তোমাৰ এনচাৰ ওলাই যাব। নেক্সট মই দহ নম্বৰৰ এটা কুৱেশ্যনছ লৈছোঁ, দহটা কৰিলোঁ এতিয়ালৈকে। নেক্সট এটা লৈছোঁ টেন নম্বৰ, কস ৰুট এক্স ডিভাইডেড বাই ৰুট এক্স ডি এক্স। এটা এইটো অংক যদি মই কৰিব বিচাৰোঁ কি কৰিবা? এইটো অংক কৰিবৰ কাৰণে মই আৰু ইজি কৰি দিছোঁ তোমালোকক, কস ৰুট এক্স ওৱান বাই ৰুট এক্স ডি এক্স। এতিয়া ইয়াতে পুট ৰুট এক্স ইজুকেল টু জেড, দিছ এমপ্লাইজ ওৱান বাই টু ৰুট এক্স ডি এক্স ইজুকেল টু দুই জেড, দেট ইজ ওৱান বাই ৰুট এক্স ডি এক্স ইজুকেল টু টু ডি জেড। মই কৈছোঁ নহয় এটা পাৰ্ট সদায় ওলাই যাব, ভেৰিয়েবলটো যেতিয়া চেঞ্জ কৰিবা ইজুকেলটো কি হ'ব, ইণ্টিগ্ৰেশ্যন কছ জেড ওৱান বাই ৰুট এক্স ডি এক্স মানে টু ডি জেড, টু ইণ্টিগ্ৰেশ্যন কছ জেড ডি জেড, টু কছ জেডক কৰিলে কিমান পায়, চাইন জেড প্লাছ চি, টু চাইন ৰুট এক্স প্লাছ চি। এঘাৰ নম্বৰ এটা হোমৱৰ্ক দি দিছোঁ, এইটো ছেইম অংক, চাইন ৰুট এক্স ডিভাইডেড বাই টু ৰুট এক্স ডি এক্স, এই অংকটো ঘৰত কৰিবা, একেই অংক, এইটো অংক সতে হ'ব। তো আৰু এটা অংক মই কৰি দিছোঁ, ই টু দি পাৱাৰ টুৱাইছ এক্স মাইনাছ ওৱান, ই টু দি পাৱাৰ টুৱাইছ এক্স প্লাছ ওৱান ডি এক্স, এই অংকটো কৰিব লাগে। এই অংকটো কৰিবৰ কাৰণে মই এটা কাম কৰোঁ, ওপৰৰ পৰা ই টু দি পাৱাৰ এক্স কমন লোৱা আৰু তলৰ পৰাও ই টু দি পাৱাৰ এক্স কমন লোৱা ডি এক্স। এতিয়া ই টু দি পাৱাৰ এক্স, ই টু দি পাৱাৰ এক্স কেঞ্চেল গুচি গ'ল, কি থাকিব, ই টু দি পাৱাৰ এক্স মাইনাছ ই টু দি পাৱাৰ এক্স, ই টু দি পাৱাৰ এক্স প্লাছ মাইনাছ ই টু দি পাৱাৰ এক্স। এতিয়া তুমি পুট কৰা, যদি পুট কৰা, পুট জেড ইজুকেল টু ই টু দি পাৱাৰ এক্স প্লাছ ই টু দি পাৱাৰ মাইনাছ এক্স, ডেট ইজ ডি জেড ইজুকেল টু ই টু পাৱাৰ এক্স মাইনাছ ই টু দি পাৱাৰ মাইনাছ এক্স ডি এক্স, দেন ডি জেড ডিভাইডেড বাই জেড ইজুকেল টু লগ বেছি জেড প্লাছ চি, ইজুকেল টু লগ বেছি জেডৰ ঠাইত ই টু দি পাৱাৰ এক্স প্লাছ ই টু দি পাৱাৰ মাইনাছ এক্স বহাই দিয়া, দিছ ইজ দ্য এনচাৰ। একদম ইজি কুৱেশ্যনছ এইবিলাক, অলপ টেকনিক খটুৱাই দিছোঁ মই এইবোৰ অংকত। চ' আৰু এটা অংক কৰি দিছোঁ, সহজ অংক কৰি দিওঁ তোমালোকৰ কাৰণে, তাতে একো। থাৰ্টিন নম্বৰ কুৱেশ্যনছটো লৈছোঁ এনেকৈ, ৰুট টেন এক্স ডিভাইডেড বাই চাইন এক্স কছ এক্স ডি এক্স। খুব ইম্পৰ্টেণ্ট অংক এইবিলাক, এইবোৰ কুৱেশ্যনছ হয় তোমাক কেতিয়াবা থ্ৰী মাৰ্কছ দিব, ফ'ৰ মাৰ্কছ দিব, নতুবা থ্ৰী মাৰ্কছ দিব এটা এটা কুৱেশ্যনছ। এতিয়া এইটো অংক কৰিবৰ কাৰণে মন কৰিবা, এইবিলাক অংক কৰাবৰ কাৰণে তুমি অলপ খটুৱাব লাগিব, মাথা খটুৱাব লাগিব। একদম সহজ আমি অসমীয়া ভাষাত যদি কওঁ, ডাইৰেক্ট তুমি কৰিব নোৱাৰা এইবিলাক অংক। তাৰ কাৰণে কি কৰিবা, মই যিটো ফৰ্মুলা দিছোঁ বাৰে বাৰে তুমি প্ৰেক্টিছ কৰা ঘৰত, টেন এক্স ডিভাইডেড বাই কছ স্কোৱাৰ এক্স, চাইন এক্স কছ এক্স ডিভাইডেড বাই কছ স্কোৱাৰ এক্স, তাৰমানে কছ স্কোৱাৰ এক্সেৰে ডিভাইডিং বোথ নিউমাৰেটৰ এণ্ড ডিনোমিনেটৰ, লব আৰু হৰক কছ স্কোৱাৰ এক্সেৰে হৰণ কৰিছোঁ, ইজুকেল টু তাৰমানে ৰুট টেন এক্স চেক স্কোৱাৰ এক্স কেঞ্চেল গুচি গ'ল, কছেৰে কেঞ্চেল গুচি গ'ল, টেন এক্স পালা ডি এক্স। আকৌ ইয়াক তুমি এনেকৈ লিখিব পাৰা, চেক স্কোৱাৰ এক্স ডিভাইডেড বাই ৰুট টেন এক্স ডি এক্স। এতিয়া পুট টেন এক্স ইজুকেল টু জেড ধৰা, চেক স্কোৱাৰ এক্স ডি এক্স ইজুকেল টু ডি জেড ল'লা, ডেট মিনছ ডি জেড ডিভাইডেড বাই জেড টু ডি পাৱাৰ ৰুট ৰুট জেড। এতিয়া ইজুকেল টু এইটো কিমান হ'ব, জেড টু ডি পাৱাৰ হাফ ডিভাইডেড বাই হাফ প্লাছ চি হ'ব। কেলকুলেশ্যন কৰিবা ঘৰত, জেড টু ডি পাৱাৰ মাইনাছ হাফ আহি যাব, তাৰমানে টু ৰুট জেড প্লাছ চি, টু ৰুট জেড মানে টেন এক্স প্লাছ চি।
सो आज मैं लेक्चर वन टू इते सामरणी मारिशो जिकटा अंक कर दूँ घर तुम लोग खूब धुनिया को सल्व करा एटा मैं और मैं सब दु तीन मान क्लास लाइव कारण मेथड अफ सबस्टिट्यूशन अर्थात प्रतिस्थापन पद्धति जी चेप्टर आसप्टार तो बहुक फर्मुलार ऊपर बेस कर पे अंक करबलगिया है। सो आज तुम लोगों कारण मैं प्रतिस्थापन पद्धति सबस्टिट्यूशन बुझा दी कि बस्तु और कटामान अंक तुम लोगों सल्व कर दी। नेक्स्ट क्लास मैं आको सल्व करम क्वेश्चन कर पे आको नतुन टपिक डिस्काशन करम कत इंटीग्रेशन बाय सबस्टिट्यूशन प्रतिस्थापन पद्धति भरते आशा करम लोग खूब धुनिया को बुझी पासा मोर भिडिओ चाय पे तुम लोग लाइक और शेयर कर नपहरबा और तुम लोग बंधुबूरक एटलिस्ट भिडिओ शेयर करा जी पारा आशा राखी मैं यू गति के नेक्स्ट भिडिओ आको लग पाम टिल देन बाय बाय एंड टेक केयर।